Guys, guys, as is how punorbar, yeah, you pit mane, merat hot, borokun, ahikol, yeah, mane, Nazano, Homodora, yeah, to Hogonai, butter to Holoni Hobolo, you say, to as he did not put a coromacile, yeah, ahikol, borokun. All of the shores or piece or villa copies to my domine. All of borokun, logote pota, Hello guys, good morning. Punorbar amar onno eti video le apnalokok sagotom janalo aru mur voice to horu hoisile he hetuke voice over kori dilu mane ajiu eti family jabolo ulaise iare pora moi mat logabole goisu aji tar porai video to start korilu aru ia sauk ekdom sario phale packing kori yedi moi asolte agoto enekua du eti video apnalokor logot share korisu jehetu ami ei manu puro mur kotha bishesh koi moi manu বিদাতে ভাল পাও এবাৰ লগ পালে পাহৰিব নোৱাৰো তথাপিও তো আমি একেলগে থাকিব নোৱাৰো নিজৰ নিজৰ ঠাইলৈ গুচি যাবলগীয়া হয় আপোনালোকে বুজিব এই ভিডিওটো চালে ফৌজি ফেমিলি হোমৰ কেনেকুৱা কন্ডিশন মানে এঠাইৰ পৰা আন ঠাইলৈ যাবলগা হলে ৰয়ে নে কি আপ লোক देखो अरे एक बच्चों को दे दिया सबको है नहीं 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 कुछ नहीं देख रहे প্রায় তিনি বছর এই ফ্যামিলিটুয়ে ইয়াত থাকিলে বন্ধু বান্ধবী মানে লড়া ছোৱালী কেইটাৰ বহুতে গোট খাইছিলে আৰু দিদিজনীও এওঁলোকে এতিয়া ৰাঁচিলৈকে যাব ৰাঁচি তেওঁলোকৰ নেক্সট পষ্টিং আহিছে ৰাঁচিতে হয় নিজা ঘৰো Bye bye. খুবই বেছি দুখ লাগিছে তেওলোক গুছি গল এতিয়া আমিও খড়া গড়ি যাবগে লাগিব ইয়াত ৰৈ থাকিলে তো নহব না বহুতে গৰম আজি এই ফাগুন ছুটৰ সময়খিনিত ইয়া তৰমুজ খাবলৈ খুবই ভাল ফুকো পলাই পানীৰ পিয়াহ পলাই শক্তিও পাই কিছু আৰু ইয়া আমি মানে মিষ্টাৰে লৈছে হৰু হৰুকৈ কাটি আনিছে তো এতিয়া হৈছে দুপৰীয়া টাইম আমাৰ মানে এই জনে আমি মেন পাই তৰমুজ কোৱাৰ টাইম আৰু কে আৰু মানে মোৰ বেন যেৰে হৰু হৰুকৈ কাটি আনিছে আৰু আধা মই খাই শেষ কৰিলোঁ আৰু আধাখিনি মই খাম এতিয়া কে আৰু মোৰ দুপৰীয়াটো কিমান গৰম আছিলে দেখিছিলে নহয় আৰু এতিয়া সন্ধিয়া টাইমত হঠাতে আহি গ'ল বৰষুণ কেনেকুৱা বতাহ আহি গ'ল হঠাতে ইয়াতে মানে একদম ধৰিব নোৱাৰি বতৰটো ভালে থাকে থাকে হঠাতে আহি যায় কিমান জোৰে বতাহ বুলিছে চাওক ধুলি ধুলি হৈ গৈছে চাৰিওফালে স্পাৰ্কিং চাওক বাপৰে কি ভয় লগা দৃশ্য তো মই প্ৰথমতে পিজাতে ভয় খাইছিলোঁ ভয় খাবলগীয়া নাই নিজে নিজে বন্ধ হৈ যাব অলপ পিছত লাইট লাইট কাট খাই যাব এইয়া কাষত ওখন কাৰ ৰখাই থোৱা আছে মানে আজি অলপ গৰম আছিলে দিনত ইয়াত বৰষুণ তেনেকৈ নাহে বৰষুণ এটোপাল দুটোপাল আহিছিলহে মাত্ৰ কিন্তু বৰষুণটো গুচি গ'ল কিন্তু বতাহৰ কোপ চাওক তো বতাহ আহিলেও ইয়াতে গছ ভাঙি যায় বাৰু উঘালি নাযায় সেয়া গুচি গ'ল কাৰেণ্ট
ইমান স্পার্কিং কত থাকিব আর কারেন্ট ওয়াও সাউক একদম বরখন আহিছে ইয়া দেখিছে এতপাল দুতপাল তো বটা ঠুলি দেখি উড়াইছে সাক্সি চতর মাহত বড় হয়েছিল মাকর ঘর যাই ঘর দুয়ার গছ গিরিক সকল নিয়ে উড়ুয়ার ইমান জুড়ছে বতা এইফালে গছ ইমান জোরে লড়িছে এই ডাল শাক ইমান জোরে বতাহ বলিছে মানে এটুপ দুটুপ বরষুণা পড়িছে হেৰি উঠিছে এতিয়া মানে যিটো কয় শিহৰি উঠিছে ঠাণ্ডা লাগি গৈছে অলপ আগত কি গৰম আছিলে ফেন চলাই আছিলোঁ মানে আমি ইয়াত তো এতিয়া ঠাণ্ডা আহি গ'ল তো এতিয়া হৈছে 6:30 6:30 ইয়াতে আন্ধাৰ হ'ব লগা নাছিলে প্ৰায় 7:30 বজাতে আন্ধাৰ হয় কিন্তু এতিয়া একদম আন্ধাৰ আহি গ'ল সোনকালে নাজানো আৰু কাৰেণ্টটো কেতিয়া দিয়ে কাৰেণ্ট কাট খাই গ'ল এইফালে চাওক ৰুমৰ কাৰেণ্ট বন্ধ ইনভাৰ্টাৰ যা যা আছে মানে ইনভাৰ্টাৰ লগোৱা আছে ইয়া চাওক বৈষ্ণৱী তাই ডান্স কৰিব লৈছে একদম আৰু মাম্মীয়ে খানা বনাই আছে ভিতৰত তাইক চাওক বটা বৰষুণত ডান্স কৰিবলৈ লৈছে এইফালে বাৰান্দাত বহি বৰষুণৰ মজা লৈ আছে বতাহ বৰষুণৰ ইমান ডাঙৰ বৰষুণ নহয় অলপ অলপ পৰিছে মই কিন্তু কঁপি গৈছোঁ দেখো বেবনে ডান্স করি তো মই পপি গৈছোঁ বিয়াতে ঠাণ্ডা লাগিছে ভিতৰত যাওঁ আৰু বৰষুণত ভিতিটো সোনকালে বেমাৰ হৈ যাব তো বাই বাই দেখুৱাই আছোঁ আৰু পিছৰবিলাক কপি আছোঁ মই একদম মানে এতিয়া চাগে চুৱেটাৰ গৰম কাপোৰে পিন্ধিব লাগিব বাবাই তো মই আজি আপোনালোকক এটি মানে বহুতেই দুখ লগা মুহূৰ্ত দেখুৱালোঁ আৰু দেখুৱালোঁ মানে ইউপিৰ বৰষুণ অসমত বতৰ কেনেকুৱা কমেণ্ট বক্সত জনাবচোন আৰু ভিডিঅ'টো যদি ভাল পালে লাইক কৰি সঁহাৰি এটি দিব যিসকলে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব পুনৰবাৰ লৈ আহিছোঁ এটি ধামাকেদাৰ ভিডিঅ' তেতিয়ালৈকে বাই বাই